Hello everyone, Swastika Cooking channel সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। আজি আপোনালোকলৈ লৈ আহিছো লোকেল মুৰ্গী মাংসৰ এটা ৰেচিপি। খুব সহজ ধৰণে বনাইছো। আহকচোন এতিয়া ৰেচিপিটো আৰম্ভ কৰো। এয়া মই লোকেল মুৰ্গী মাংস লৈছো, প্ৰায় 600 গ্ৰাম মান হ'ব। এয়া মই দুটা মিহিকে পিয়াজ কাটি লৈছিলো আৰু পিয়াজখিনি ইয়াতে দি লৈছো। 2 চামুচ ডাঙৰ চামুচেৰে আদা নহৰু বটা দি লৈছো। মছলাখিনিৰ ভিতৰত মই প্ৰথমতে এয়া জিৰা গুৰি 1 চামুচ দি ললো, 1 চামুচ ধনিয়া গুৰি, 1 চামুচ চিকেন মছলা গুৰি আৰু অলপমান সোৱাদ অনুসৰি নিমখ লৈ লৈছো। ইয়াতে মই 1 চামুচ হালধি গুৰি দি লৈছো। কাশ্মীৰ ৰেড চিলি মই 2 চামুচ দিছো আৰু অকমান মিঠাতেল দি লৈছো। এতিয়া মই এই গুটিখিনি ভালদৰে হাতেৰে মিক্স কৰি লম। যদি সময় থাকে 1 ঘণ্টা মেৰিনেট কৰি থব, তেতিয়া টেষ্টটো বেছি ভাল হয়। যদি নাথাকে লগালগ বনালেও ভাল হয় খাবলৈ। এতিয়া কেৰাহী এখন গৰম কৰি তাত অলপমান মিঠাতেল দি লৈছো। তেলখিনি গৰম হ'লত দুটামান ইলাচি আৰু এখিলা তেজপাত দি লৈছো। এটা কাটি লোৱা পিঁয়াজ দিছো। পিঁয়াজটো অলপমান ৰঙচুৱা হোৱালৈকে এতিয়া মই ভাজি ল'ম। এয়া পিঁয়াজখিনি ভজা হৈ গৈছে। এতিয়া মই ইয়াতে মেৰিনেট কৰি থোৱা চিকেনখিনি দি ল'ম। এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি লৈছো আৰু মই এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'ম। এইখিনি মই এতিয়া ঢাকন লগাই দিছো। কিছু সময় হৈ যোৱাৰ পাছত এয়া চাওক দেখাইছো মাংসখিনিয়ে পানী এৰি দিছে আৰু লগতে তেলো এৰিছে। এইখিনি অলপ এতিয়া লৰাই ল'লো আৰু মাংসখিনি সিজি উঠালৈকে আকৌ এবাৰ ঢাকন লগাই দিম, পানীটো যাতে সম্পূৰ্ণৰূপে শুহি যায়। এয়া চাওক কিছু সময় পিছত পুনৰ দেখাইছো পানীখিনি প্ৰায় শুহি গৈছে আৰু মাংসখিনিও প্ৰায় সিজি গৈছে। এতিয়া কাটি লোৱা দুটা আলু দি লৈছো আৰু অলপ সময় মই মাংসখিনি এতিয়া ভাজি ল'ম। এইখিনি মই এতিয়া ঢাকন দি 10 মিনিট মানৰ কাৰণে আকৌ এবাৰ ভাজি ল'ম। 10 মিনিটৰ পাছত মই ইয়াত ঢাকন আঁতৰাই লৈছো আৰু ইয়াতে এতিয়া মই দুটা কাটি লোৱা বিলাহী আৰু দুটা কেঁচা জলকীয়া দি দিছো। ইয়াতে মই অকমান আদা নহৰু পেষ্ট দিছো। এইখিনি এতিয়া মই ভালদৰে লৰাই ল'ম। এইখিনিত আকৌ এবাৰ মই ঢাকন লগাই 5 মিনিট মানৰ কাৰণে মই এইখিনি অকণ ভাজি ল'ম। মাংসখিনি প্ৰায় ভজা হৈ গ'ল। এতিয়া ইয়াতে পানী দি দিব পাৰে। মছলাখিনি অলপ অলপ লাগি ধৰিছে। ইয়াতকৈ বেছি ভাজি থাকিলে মছলাখিনি বেছি জ্বলি গ'লে টেষ্টটো বেয়া আহিব। মই এতিয়া ইয়াতে এগিলাচ গৰম পানী দি ল'লোঁ আৰু এবাৰ লৰাই ল'লোঁ। এতিয়া ঢাকন লগাই মই প্ৰায় 15-20 মিনিট মানৰ কাৰণে মিডিয়াম ফ্লেমত থৈ দিম। পানীটো নিজৰ আন্দাজ মতে দি ল'ব লাগে। চাওক এতিয়া মই 15 মিনিটৰ পিছত দেখাইছো চিকেনৰ কালাৰটো কিমান ধুনীয়া হৈছে। এতিয়া মই ইয়াতে ধনিয়া এমুঠি দি লৈছো। মোৰ এই চিকেনৰ ৰেচিপিটো চাই যদি ভাল লাগিলে প্লিজ ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। পুনৰ আকৌ এটা নতুন ৰেচিপিৰ সৈতে আকৌ লগ পাম। বাই বাই।